Hello friends, Jyotikamixyt মই Jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে friends মই আজি আপোনালোকৰ বাবে এটি ভিডিও লৈ আহিছো আসলতে মই আৰ্ট এণ্ড ক্ৰাফটৰ ভিডিও সমূহে বেছিকৈ দি থাকো আগতে ব্লগ ভিডিও দিছিলো ৰেচিপি দিছিলো কিন্তু ভিউজ কম কাৰণে মই আসলতে ভিডিও সমূহ দিবলৈ মোৰ বৰ এটা আগ্ৰহ নাথাকে তথাপি মই ভাল পাওঁ আৰ্ট এণ্ড ক্ৰাফট কৰি সেই কেতিয়াবা কৰো যেহেতু আপোনালোকৰ লগত শেয়াৰ কৰো আৰু ব্লক প্ৰিন্টিংৰ ভিডিও চাই খুবেই ভাল পাইছে ৰাইজে সেই কাৰণে আসলতে ব্লক প্ৰিন্টিংৰ ভিডিও মই লৈ আহিছো আৰু ব্লক প্ৰিন্ট এটা সুন্দৰ ব্লক প্ৰিন্ট এটা পাবৰ কাৰণে আমি কি কৰিব লাগে আৰু কেনেকৈ মই আনবক্সিং কৰিছো কোৰ পৰা আনিছো আৰু এটো যে দেখুৱাম সকলো দেখুৱাম আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চাব বুলি আশা কৰিছো ফ্ৰেণ্ডছ মই ফ্লিপকাৰ্টৰ পৰা আনিছিলো ওডেন ব্লকস আৰু ইয়াতে আনবক্সিং কৰি দেখুৱাম আৰু আচৰিত কথা মই দিয়া ধৰণে একো ব্লক নাহিলে মই দিছিলো বেলেগ এটা ধৰণৰ ব্লক আৰু মোলৈ আহিলে মাছ গণেশ এনেকুৱা ধৰণৰ ব্লক হে আহিল মই আসলতে কিছুমান সৰু সৰু ফুলৰ ডিজাইন দিছিলো এয়া সৰু ফুল এটা আহিল আৰু এই ওডেন ব্লকসমূহ যেতিয়া আমি ৰেডি কৰিম কেনেকৈ আমি মানে ইয়াক ৰেডি কৰিম কেনেকৈ এটা সুন্দৰ ব্লক প্ৰিন্ট পাব পাৰো আপোনালোক দেখুৱাম বলকচোন এতিয়া এই ওডেন ব্লকখিনি পখিলা এটা আহিছে অৱশ্যে আগতে এটা পখিলা আহিছিল অকণ বেলেগ ডিজাইনৰ এতিয়া এটা পখিলা আহিছে ধুনীয়া ডিজাইনৰ এইটো দি মই কিবা কিবি কৰি দেখুৱাম আৰু এই ওডেন ব্লককিটা কি ধৰণে মই ৰেডি কৰিম মানে প্ৰিন্ট ধুনীয়া প্ৰিন্ট এটা পাবৰ কাৰণে A to Z ভিডিওটো আপোনালোকে দেখুৱাম আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চালে ধুনীয়াকৈ ঘৰতে আপোনালোকে ধুনীয়া ব্লক প্ৰিন্ট কৰিব পাৰিব फ्रेंड्स देरी नकरी आहो ভিডিওটোৰ মাজলৈ যাওঁ সব फ्रेंड्स ব্লক প্ৰিন্টবোৰ মই ব্যাক ক্যামেৰা দি দেখুৱাম আপোনালোকক কি ধৰণে মই ৰেডি কৰিছো फ्रेंड्स এদৰে এখন কাহি লৈছো আৰু কাহিখন লোৱাৰ পিছতে আমি দিছো ইয়াতে অলপমান মিঠাতেল আগৰ ভিডিওসমূহত আপোনালোক দেখুৱাইছো কি ধৰণে মই ৰিফাইন তেলটো এৰাতিভাৱে ব্লকসমূহ তিয়াই ৰাখিছিলো আপোনালোকে ৰিফাইনৰ খলনি এনেকৈ মিঠাতেল সৰিয়হৰ তেল ল'ব পাৰে আৰু এয়া সৰিয়হৰ তেল কাহিখনত দি পেলাই চাৰিফালে দি ললো সম্পূৰ্ণ ডুব যাব নালাগে অকনমান খালি আমাৰ যেটো সাইডে ডিজাইন আকা থাকে বা ফুল আকা থাকে সেই ভাগটো অলপমান খালি তেলত এনেকৈ ৰাতিটোৰ বাবে থৈ দিব লাগে মানে 24 ঘণ্টা ৰাখি থলে তেলটো ওডেন ব্লকটোৱে খুহি লব আৰু যিমানখিনি তেলৰ প্ৰয়োজন হয় সিহঁতে লৈ লব আৰু এই ধৰণে যদি আমি 24 ঘণ্টা তেলত দি থওঁ তেতিয়া আমাৰ এটা সুন্দৰ ব্লক আমি পাব পাৰিম আৰু এনেকৈ আমি ব্লকটো ৰেডি কৰিম কিমান ধুনীয়া এটো ব্লক প্ৰিন্ট আমি এটা পাইছো আৰু কেনেকৈ এই ধুনীয়া ব্লক প্ৰিন্টটো পালো সো আপোনালোকক তাকো অকনমান শেয়াৰ কৰিম আৰু এখন চাদৰ দেখুৱাম এই ধুনীয়া ব্লক প্ৰিন্টটো পাবৰ কাৰণে কি কৰিম আপোনালোকে এটো চালে ভিডিওটো চালে ধুনীয়াকৈ গম পাব আৰু এই চাদৰখন আপোনালোকে দেখা পাব মই কেনেকৈ কৰিছো দেৰি নকৰি আহকচোন ফ্ৰেণ্ডছ ভিডিওটোৰ মাজলৈ যাম फ्रेंड्स এই ধুনিয়া ব্লকটো পাবৰ কাৰণে আমাৰ যেটো ব্লক প্ৰিন্ট পালো এটো পাবৰ কাৰণে লাগে তিয়াই ৰাখাৰ পিছত সাকচন গুটে তেলটো খুহি লৈছে আৰু আমাৰ ব্লকটো ৰেডি হৈ গৈছে যেতিয়া আমি কাম কৰিম তেতিয়া টিস্যু পেপাৰ বা কাপোৰেৰে ধুনিয়াকৈ ব্লকটো মোহাৰি আমি মানে তেলটো একেবাৰে নোহোৱা কৰি লম আৰু সেই তেলটো যেহেতু খাই থলে আৰু এতিয়া আমাৰ যেতিয়া আমি ৰঙত ডুবাম তেতিয়া বৰ ধুনিয়া হ'ব আমাৰ ব্লক প্ৰিন্টটো আৰু এয়া তাৰ কাৰণে লৈছো এখন ফৰ্ম আৰু ফমতে এয়া ৰং দি ধুনিয়াকৈ মিলাই লৈছো আৰু এখিনতে মন কৰিবলগীয়া এটা কথা ব্লক প্ৰিন্ট কৰোতে আমি বিভিন্ন ধৰণৰ ৰং ব্যৱহাৰ কৰিব পাৰো ব্লক প্ৰিন্টৰ কাৰণে কিছুমান এক্সট্ৰা ৰঙো কিনিবলৈ পোৱা যায় বজাৰত বৰ্ড মানে বাইন্ডাৰ এনকে এনেকৈ বিভিন্ন ধৰণৰ ৰং মিক্স কৰি পেলাই আমি ৰং কৰিব পাৰো মই সেইবোৰ নকৰি একে সহজ পদ্ধতিৰে এক্ৰিলিকৰ ৰং দি পেলাই কৰিছো ইয়াতে মই এয়া ৰেড ব্ল্যাক আৰু এয়া সোণালী ৰং অলপ আছিল ইয়াতে মিক্স কৰি পেলাই এটা ৰং প্ৰস্তুত কৰিছো আৰু এই ৰংটো দিয়ে এই চাদৰখন এখন একেবাৰে কোমল চাদৰ গৰমত লবলৈ খুবেই ভাল এই চাদৰখনত ধুনীয়াকৈ ব্লক প্ৰিন্ট কৰি দেখাইছো फ्रेंड्स আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰি চাওকচোন মই কি ধৰণে ব্লকসমূহ মানে ৰাতিটোৰ বাবে তিয়াই থোৱাৰ কাৰণে কিমান সুন্দৰ ব্লক এটা আমি পাইছো আৰু এনে ধৰণে আপোনালোকে ধুনীয়াকৈ চাদৰ মেখেলা সেট বা বিছনা চাদৰ যিকোনো কাম আপোনালোকে কৰিব পাৰে সুইট আৰ্ট কৰিব পাৰে বা মানে কাবাৰ ফ্ৰগত কৰিব পাৰে শিশুসকলৰ ধুনীয়া চাৰ্টত কৰি ল'ব পাৰে ধুনীয়া ব্লকৰ ডিজাইন আনি আৰু এনেকৈ অকনমান হেঁচা এটা প্ৰয়োগ কৰি ধুনীয়া ব্লক প্ৰিন্ট এটা পাব পাৰো
ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাকক। ফ্ৰেণ্ডছ আপোনালোকে এই ব্লকটোৰ যিটো আমি কালাৰ দিছোঁ এইটো বেছি উজ্জ্বল কৰিবৰ কাৰণে আপোনালোকে বেছি উজ্জ্বল কালাৰ দিব পাৰে, তেতিয়া আৰু ধুনীয়া ধুনীয়া হ'ব। ব্ৰাউন মানে ব্লেকৰ লগত মিক্স কৰি দিব পাৰে, 2-3টা ৰঙো দিব পাৰে, বা পিছত ব্ৰাছ কৰি পেলাই বেলেগকৈ মানে ফুলটো পোৱাৰ পিছত বেলেগকৈ কৰিও দিব পাৰে। মই আগৰ ভিডিঅ'সমূহত দেখুৱাইছোঁ, বহুত ব্লক প্ৰিণ্টৰ ভিডিঅ' আছে। আৰু এই উডেন ব্লকটো মোক বায়ে গিফ্ট কৰিছিল আৰু এয়া ধুনীয়াকৈ কৰিছোঁ, আপোনালোকে চাই থাকক। এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকল নতুন ভিউৱাৰ্ছ প্লিজ আপোনালোকে চেনেলটো চাব আৰু ছাবস্ক্ৰাইব কৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। ফ্ৰেণ্ডছ দেৰি নকৰোঁ, আজিলৈ আহিছোঁ পুনৰ নতুন কামলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।